Amarjyoti Chammuah, the director of Chammuah Engineering and Machineries Private Limited, was born and brought up in Guwahati, Assam. He completed his BSc in Agriculture and MSc in Sustainable Development. Having both of his parents in the service industry, entrepreneurship was not a very common idea in the family, but his friend circle, on the other hand, was keen about different business ideas. However, right after graduating from college, he got placed in a job. After working for various agricultural organizations at different levels for 20 years and being a hobbyist farmer, he noticed some major problems in the industry and started seeing the business potential to solve them. He also noticed some inspiring solutions to these problems while visiting various foreign countries. Thus, he and his brother set out to create machines that will improve and ease up the farming processes by many folds. After getting a research grant from Science, Technology and Environment Council of Assam government, they successfully developed a paddy transplanter. While trying to commercialize, they got help from Assam Agricultural University and had also won a grant in the NERIS 1.0 Summit organized by Indian Institute of Entrepreneurship. Finally, they started selling the transplanter last year. I am Amarjyoti Chammuah, Chammuah Engineering and Machineries Private Limited Director. Our paddy transplanting concept is not. Ekarne amar marketing karone jikhini policies ami develop korilu ekhini korute amak kisman NGOs aru kisman senior business minded manuhor pora bahut khini ami help lolu etu stage ot ami last year sell kora arambho korislu paddy transplanter to aru ami response khub bhal paisu ei bochoro ami season ahi ase to ami bhabo response bhale hobo amar agriculture university amar eta initiative loi amar product to testing koribo bicharise তেওঁলোকে টেস্টিং কৰিলে কি জানি আমাৰ আৰু অলপ হেল্প হ'ব মানুহখিনি আৰু বুজি পাব ইয়াৰ বাহিৰেও আমি কিছুমান দেখিলো আমাৰ নৰ্থ ইষ্টত এনিমেল হাজবেণ্ডাৰীৰ খুব ভাল এটা ইণ্ডাষ্ট্ৰি পিগাৰীৰো এতিয়া হাউচিং ৰিলেটেড যিবোৰ ডিজাইন এইবোৰ আমাৰ ইয়াত পোৱা নাযায় সব বাহিৰৰ পৰা আহে তেনেকুৱা গাহৰিৰ যিবোৰ ফাৰ্মিং ক্ৰেট বুলি কওঁ বা গেছ ষ্টেচন ক্ৰেট বুলি কওঁ এইবোৰ বনাব আৰম্ভ কৰিলোঁ আৰু খুব ভাল ৰেছপন্স পালোঁ পিগাৰীৰো এতিয়া এনেকুৱা কিছুমান এণ্টাৰপ্ৰিনাৰ আহিছে যিবোৰে মানে কমাৰ্চিয়েলি কৰিব বিচাৰিছে আৰু তেনেকুৱা আমাৰ খুব ধুনীয়া ধুনীয়া কেইটামান প্ৰজেক্ট হৈছে যিবোৰ খুব চাইণ্টিফিকেলি ডিজাইন আৰু বায়'ছিকিউৰিটি মেজাৰ্ছৰ কাৰণেও লাগে আফ্ৰিকান সোয়াইন ফিভাৰ যিবোৰ হৈ আছে সেইবোৰৰ কাৰণে আমাৰ যিখিনি ইকুইপমেণ্টছ খুব হেল্পফুল সৰু সৰু খেতিয়কবোৰে গাহৰি পালন কৰে কিন্তু তেওঁলোকৰ আৰম্ভণিতে বহুত মৰ্টেলিটি থাকে তাৰ কাৰণে যিখিনি সুবিধা লাগে এইখিনি আমি গোটেইখিনি আমি ছাৰ্ভিচ প্ৰভাইড কৰোঁ ইয়াৰ বাহিৰেও আমি ফাৰ্মাৰ্ছক আমি ট্ৰেইনিঙো দিওঁ আমি কালচাৰেল প্ৰেক্টিচেছবোৰৰ ওপৰত নিদিওঁ কিন্তু মেকানাইজেশ্যনৰ ওপৰত দিওঁ যাতে কাৰণ আমাৰ প্ৰডাক্টটো মেকানাইজেশ্যন আৰু যিখিনি আমি ৰেছপন্স দেখিছোঁ ভাবিছোঁ কামিং ফিউ ইয়াৰ্ছত আমাৰ প্ৰডাক্ট যথেষ্টখিনি মানে পপুলাৰ হ'ব লাগে আমি এতিয়া ফিউচাৰ প্লেনৰ কাৰণে এগ্ৰিকালচাৰ ৰিলেটেড যিখিনি লজিষ্টিক্সৰ প্ৰব্লেম যেনেকৈ সৰু খেতিয়ক এজন আছে খেতিয়কজনৰ প্ৰডাক্ট 100 বা 200 কেজি হয় ডেইলি তো আমি সেইখিনি নিবৰ কাৰণে সৰু সৰু ইলেক্ট্ৰিক ভেহিকলছ বনোৱা প্লেন কৰিছোঁ এখন দুখন আমি প্ৰটোটাইপ বনাইছোঁ আৰু আমি এইখিনি ফিল্ড টেষ্টিঙৰ পিছত আমি ফাৰ্ডাৰ চাৰ্টিফিকেশ্যনৰ কাৰণে যাম এই কোম্পানী ৰেজিষ্টাৰ কৰিছিলোঁ 2020 আৰু ঠিক তাৰপিছতে আমাৰ কোভিড চিনেৰিঅ' আহিলে তাৰপিছত বিজনেছৰ বহুতখিনি আমি প্ৰব্লেম ফেচ কৰিব লগা হৈছিলে এই প্ৰব্লেমৰ মাজতো আমি যথেষ্টখিনি ছাকচেছফুল হৈছোঁ বুলি আমি ভাবোঁ এই কোভিডৰ বাহিৰেও আমাৰ নিচিনা নতুন এণ্টাৰপ্ৰিনাৰৰ কাৰণে আমাৰ মেজৰ প্ৰব্লেম এটা হয় আমি ইনিচিয়েলি আমি ফাইনেন্স গোটাব বৰ অসুবিধা হয় যদিও বহুত ধৰণৰ স্কিমছ আছে গভৰ্ণমেণ্টৰ ফালৰ পৰা তথাপিও এজন নতুন এণ্টাৰপ্ৰিনাৰ ইমানখিনি লোন এটা লৈ ঘপকে আৰম্ভ কৰিবৰ কাৰণে বহুতখিনি প্লেনিং লাগে তাৰ কাৰণে আৰু আমাৰ যিখিনি মাৰ্কেট আমাৰ ফাৰ্মাৰ্ছখিনি খুব সৰু খেতিয়ক আমাৰ ইয়াত সেই কম্পেৰেটিভলি এটা ল' বাজেট এটা মেচিনাৰিজ বনাবৰ কাৰণে যথেষ্টখিনি তাৰমানে R&D লাগে আৰু সেইখিনিতে আমাৰ বহুত সময় যায় মই ভাবোঁ আমাৰ যিখিনি এগ্ৰিকালচাৰ মেচিনাৰিজৰ বিজনেছ ইয়াত মেইনলি ট্ৰেডিং বিজনেছ এটা চলি আছে আমাৰ নৰ্থ ইষ্টত মেনুফেকচাৰ খুবেই কম আমি অকলে কৰি থাকিলে নহয় তাৰমানে মই ভাবোঁ আৰু যদি মোৰ নিচিনা কোনোবা যদি আৰু আগবাঢ়ি আহে এগ্ৰিকালচাৰ মেচিনাৰিজ বনাবৰ কাৰণে আমাৰ ইয়াতে বৰ ধুনীয়া এখন মাৰ্কেট আছে প্ৰডাক্টবোৰো ডেভেলপ হ'ব আৰু মাৰ্কেটত মানুহবোৰো অলপ জানিব আমাৰ নিচিনা যিখিনি সৰু বা ষ্টাৰ্ট কৰা এণ্টাৰপ্ৰিনাৰ্ছখিনি তেওঁলোকৰ যিবোৰ প্ৰডাক্ট এইবোৰো পেনিট্ৰেশ্যন কৰিবলৈ গভৰ্ণমেণ্টে যদি অলপ হেল্প কৰে কাৰণ ইয়াৰ যিখিনি চাৰ্টিফিকেশ্যনৰ প্ৰচেছ এইখিনি অলপ দীঘলীয়া আৰু
নতুনকৈ ষ্টাৰ্ট কৰা এজনৰ কাৰণে এইখিনি অলপ অসুবিধা এটা থাকে এইবোৰত যদি অলপ কনচিডাৰেশ্যন কৰে পলিচিজত কিছুমান মাইক্ৰ' ফাইনেন্স কোম্পানী আছে যোনে আমাক হেল্প কৰিছে যোনখিনি কাষ্টমাৰ কিনে তেওঁলোকে যাতে লোনৰ সুবিধাটো পায় তেনেকুৱা আহিছে কিছুমান এতিয়া মাইক্ৰ' ফাইনেন্সৰ বাহিৰেও যদি আমাৰ যিবোৰ মেইন ষ্ট্ৰীম যিবোৰ আমাৰ ডাঙৰ বেংকছবোৰ নেশ্যনেলাইজ বেংকছ হওক বা প্ৰাইভেট বেংক তেওঁলোকেও যদি ফাইনেন্সত অলপ হেল্প কৰে আমাৰ কাৰণে নহয় কাষ্টমাৰ্ছৰ কাৰণে তেতিয়াহ'লে আমাৰ প্ৰডাক্টবোৰ আৰু খুব সোনকালে বজাৰত পপুলাৰ হ'ব নেক্সট 5 to 10 yearsৰ ভিতৰত আমাৰ যিটো প্ৰডাকশ্যন কেপাচিটি আমি এইটো বঢ়াব বিচাৰিছোঁ তাৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েল ছেড যিবোৰ আমাৰ গভৰ্ণমেণ্টৰ আছে বা AIDC বা AIIDCৰ পৰা ওলাই তেনেকুৱা অলপ ছেড লৈ আমি আৰু প্ৰডাকশ্যনটো ইনক্ৰিজ কৰোঁ আৰু আমি আশা কৰোঁ যে আমাৰ ওচৰৰ যিকেইখন নৰ্থ ইষ্টৰ ষ্টেট এইকেইখন আমি সোনকালে স্প্ৰেড কৰিব পাৰোঁ আমাৰ প্ৰডাক্টবোৰ আমি নিব পাৰোঁ ইয়াৰ বাহিৰেও আমাৰ ওচৰৰ যিকেইখন কাণ্ট্ৰি যেনেকৈ ভূটান নেপাল আৰু এইফালে ম্যানমাৰ বাংলাদেশ এইখিনিতো আমি আমাৰ প্ৰডাক্টবোৰ আমি নিবলৈ চেষ্টা কৰিম নেক্সট 5 yearsৰ ভিতৰত আমাক সাউথ ইণ্ডিয়া ফালৰ পৰাতো খুব ভাল ৰেছপন্স আহিছে আমাৰ প্ৰডাক্টৰ বিশেষকৈ আমাৰ পেডি ট্ৰান্সপ্লাণ্টাৰ তাতো আমি সাউথৰ ফালেও আমি এটা প্লেন কৰিছোঁ মহাৰাষ্ট্ৰতো আমাৰ ডিলাৰশ্বিপ লঞ্চ কৰিব প্লেন কৰি আছোঁ নেক্সট ইয়াৰ তেওঁলোকৰ ফালৰ পৰা এনকুৱাৰী আহিছে কামিং ইয়েৰ্ছত আমি আৰু এমপ্লয়িৰ টিমটো ডাঙৰ কৰিব পাৰিম আৰু আমাৰ ইমানখিনি এক্সপাৰ্টাইজ হ'ব যে আমি নিজৰ ডিজাইনিং টিম নিজৰ ইন হাউচ গোটেইখিনি প্ৰডাকশ্যন আমি কৰিব পাৰোঁ যাতে আমাৰ কষ্ট অফ প্ৰডাকশ্যনটো কমি যায় আৰু আমাৰ বেনিফিটটো আমি কাষ্টমাৰলৈ ট্ৰান্সফাৰ কৰিব পাৰোঁ